মর আমার ছাত্রছাত্রী অস্লাসি ইউডোর ইউটিউব চ্যানেলে তোমালোক সকলকে স্বাগতম জানাইছো আজি মানে জাতীয় বিদ্যালয়ের ক্লাস থ্রি অর্থাৎ তৃতীয় শ্রেণীর বিজ্ঞান বিষয়ট পাঠ নম্বর থ্রি হেস নম্বর থ্রি যদি পানি আছে এই পের প্রশ্ন তো প্রথমে কি বিতংভাবে আলোচনা কৰিবলৈ লোক ভিডিওটি ভাল লাগিলে লাইক কৰিবা লগতে চ্যানেলটা সাবস্ক্রাইব করে ৰাখিবা আহ এটা তোমাদের মেইন ভিডিও লো যা আমি এই প্রথম প্রশ্নবলী তো প্রথম প্রশ্নবলী এক নম্বর প্রশ্ন আছে বিশুদ্ধ পানীর দুটা গুণ লিখা উত্তৰটো হৈছে মানে ভাল পানী দুটা গোন্ধ দিবলৈ দিছে বিশুদ্ধ পানীৰ বৰ নাই মানে যিটো ভাল পানী ইয়াৰ কোনো ৰং নাই কালাৰ নাই খোৱা নম্বৰত হৈছে বিশুদ্ধ পানীৰ হোৱাত আৰু গোন্ধ নাথাকে মানে কোনো ধৰণৰ সাদ নাথাকে অৱশ্যে কোনো ধৰণৰ চেনপা গোন্ধ নাথাকে তিনি নম দুই নম্বৰ প্ৰশ্ন কুঁৱা পুখুৰী পুখুৰীৰ পানীত কিয় চূণ ফিটকি ব্লিচিং পাউডাৰ দিয়া হয় সাধাৰণতে তোমালোকে চেপা গাঁও অঞ্চলত কুঁৱা বা পুখুৰী যে থাকে এই পুখুৰীৰ পানীত চূণ দিয়া হয় ফিটকিৰি দিয়া হয় ব্লিচিং পাউদাৰ দিয়া হয় এইবোৰ কিয় দিয়া হয় এইটো কিহৰ কাৰণে দিয়া হয় বুলি প্ৰশ্নটো কৰিছে উত্তৰটো চোৱা উত্তৰটো কৈছে কুঁৱা পুখুৰীৰ পানীত চূণ ফিটকিৰি ব্লিচিং পাউদাৰ দিয়া হয় কাৰণ এই ব্লিচিং পাউদাৰ দিয়াৰ কাৰণ হৈছে এইবোৰ বীজাণু কিছু নোহোৱা কৰে আৰু পৰিষ্ পানী পৰিষ্কাৰ কৰে তাৰমানে এইবোৰ কুঁৱা বা পুখুৰী পানীত কিছুমান বীজাণু থাকে যিবোৰ বীজাণু আঁতৰ কৰাৰ কাৰণে চূণ ফিটকিৰি ব্লিচিং পাউদাৰ আদি ব্যৱহাৰ কৰা হয় আৰু পানীটো কি হয় পৰিষ্কাৰ হয় তিনি নম্বৰ আছে পানী কিয় বৰ লাগতিয়াল বস্তু এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন পানী মানৰ বাবে কিয় লাগতিয়াল মানে দৰকাৰী সোতৰটো হৈছে পানী সকলো কামত লাগে পানী অবিহনে কোনো কাজ সম্ভৱ নহয় তাৰমানে মানুহে আন জীৱ জন্তু গছ গছনি আদি সকলো জীয়াই থাকিবলৈ পানীৰ প্ৰয়োজন এইটোহে আচল কথা মানে জীয়াই থাকিবৰ বাবে পানীৰ প্ৰয়োজন হয় সকলো জীৱ জন্তু পানী খায় গছ গছনি মাটিৰ পৰা পানী শুহি লয় পানী নহ'লে জীৱ জন্তু গছ গছনি একোৱেই পৃথিৱীত নাথাকিলেহেঁতেন চাৰি নম্বৰত আমি পানী ক'ৰ ক'ৰ পৰা পাওঁ সেইটো মনত ৰাখিবা আচলতে পানী বৰষুণৰ পৰা বৰষুণৰ পৰাই পাওঁ কিন্তু ইয়াৰ উপৰি নদ নদী তাৰপিছত দমকল কুঁৱা আৰু কি কি আছে সাগৰ মহাসাগৰ পুখুৰী এইবোৰৰ পৰাও পানী পাওঁ তাৰপিছত কৈছোঁ পাঁচ নম্বৰ বৰষুণৰ পানীবোৰ ক'লৈ যায় তোমালোকে নিশ্চয় জনা আমাৰ অসমত প্ৰচুৰ পৰিমাণে বৰষুণ হয় কিন্তু ইমান বৰষুণ হোৱা হওঁতে পানীবোৰ কলৈ যায় এইটো উত্তৰটো হৈছে বৰষুণৰ এভাগ পানী মাটিত সোমাই যায় তাৰমানে এভাগ পানী কি হয় মাটিত সোমাই যায় আন এভাগ মাটিৰ উভতি বৈ যায় পানী গৈ খাল পুখুৰী নৈ বিলত পৰেগৈ এইটো জানাই পুখুৰী নদী বিল আদিত পৰে পাছত কৈছে সাগৰৰ পানীৰ পৰিমাণ বেছি কিয় উত্তৰটো হৈছে বৰষুণৰ এভাগ পানী মাটিত সোমাই আন এভাগ মাটিৰ উভতি বৈ যায় এই পানী বৈ গৈ খাল বিল পুখুৰী নৈ বিলত পৰেগৈ বৰষুণৰ বেছি হ'লে নদীত উপচি পৰে নদী একদম ভৰি পৰে পানী নদীবোৰেদি বৈ গৈ গৈ সাগৰত জমা হয় আৰু সম্পূৰ্ণ পানী ক'ত যায় পৰে সাগৰত পৰে সেইবাবে সাগৰত পানীৰ পৰিমাণ বেছি সাত নম্বৰ প্ৰশ্ন হৈছে মাটিৰ তলৰ পানী আমি কেনেদৰে ব্যৱহাৰ কৰোঁ মাটিৰ তলত মানে ভূগৰ্ভৰ পৰা পানী আমি যে দমকল বা মেচিনেৰে উঠাওঁ মটৰেৰে উঠাওঁ সেইবোৰ পানী কট যায় মাটিৰ তলৰ পৰিষ্কাৰ পানী পোৱা যায় কুঁৱা দমকল পুখুৰী আদি খান্দি মাটিৰ তলৰ পানী ব্যৱহাৰ কৰা হয় এনেকৈ আমি ব্যৱহাৰ কৰোঁ আঠ নম্বৰ প্ৰশ্ন অপৰিষ্কাৰ পানী কেনেকৈ বিহু কৰিব পাৰি অপৰিষ্কাৰ পানী ফিল্টাৰ কৰি উতলাই আৰু পানীত মাজে সময়ে চূণ ফিটখিৰি ব্লিচিং পাউদাৰ মিহলাই পানী বিহু কৰিব পাৰি ন নম্বৰ হৈছে কলহ ফিল্টাৰ এটা বৰ্ণনা কৰা মানে কলহৰ ফিল্টাৰ আমি কেনেকৈ বনাওঁ আৰু আমিতো বেছিভাগ ফিল্টাৰ আমি কিনি আলোঁ কিন্তু কলহৰ ফিল্টাৰ আমি কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ উত্তৰটো হৈছে প্ৰথমে কলহটোৰ তলত এটা সৰু বিন্ধা কৰা মানে ফুটা কৰিব দিছে কলহৰ তলত তাৰপিছত কলহটোত কপাহ দিব লাগে কিছুমান তোলা দিব লাগে তাৰপিছত কপাহৰ ওপৰত কপাহী কাপোৰ এখন পাৰি দিব লাগে মানে সূতাৰ কাপোৰ বালি আৰু বালিৰ ওপৰত এঙাৰ দিব লাগিব বালি দিব লাগিব বালিৰ ওপৰত শিল দিব লাগিব তাৰ ওপৰত এঙাৰ মানে কয়লা দিব লাগিব তাৰপিছত কলহাল এডাল ষ্টেণ্ডত থৈ তাৰ তলত মানে কলহটো এটা ষ্টেণ্ডৰ ওপৰত থৈ দিব লাগিব পানী ধৰিব পৰাকৈ এটা পাত্ৰ থ'ব লাগে মানে কলহেত হওক বা যিকোনো বস্তুত হওক তাৰপিছত ওপৰৰ কলৰ পানী বাকী দিব লাগে মানে ঢালি দিব লাগে অলপ সময় পিছত কলটো টোপ টুপকৈ পানী পৰিব আৰু সেই পানী বিহু পানীখিনি বিশুদ্ধ হ'ব আৰু টুপটোপকৈ পৰা পানীখিনি কি হ'ব বিশুদ্ধ হ'ব দহ নম্বৰত হৈছে পানী খোৱা পুখুৰী কেনেদৰে পৰিষ্কাৰ কৰি ৰাখিব লাগে মানে পুখুৰীত আচলতে মানুহ মাছ পোৱা কিন্তু এই পুখুৰী যিবোৰ অঞ্চলত মানে দমকলৰ ব্যৱস্থা নাই সেই পুখুৰী পানী খায় আৰু কেনেকৈ খাব পাৰে মানে উত্তৰ দৃশ্য খোৱা পানী পুখুৰী পৰিষ্কাৰ কৰি ৰাখিব লাগে পুখুৰীত দাঁতিত গজা ঘাঁহ বন ছিগুণাই চিকুণাব লাগে মানে পৰিষ্কাৰ কৰি ৰাখিব লাগে পাহটো ওখ হ'ব লাগে তেতিয়া বৰষুণৰ পানী বাহিৰৰ পৰা নোসোমায় মানে পাতো ওখ হ'লে বৰষুণ হ'লে বৰষুণৰ পানী সোমাব নোৱাৰে খোৱা পানী পুখুৰীত গা বাচন কাপোৰ আদি ধুব নালাগে গা ধুব নালাগে কাপোৰ ধুব নালাগে বাচন ধুব নালাগে পুখুৰীৰ চাৰিওফালে এখন বেৰ থাকিব লাগে তেতিয়া গৰু ছাগলীয়ে পানী লেতেৰা কৰিব নোৱাৰে কুঁৱা পুখুৰীৰ পানীত মাজে মাজে চূণ ফিটকিৰি ব্লিচিং পাউডাৰ দিব লাগে এইবোৰ বীজাণু কিছু নোহোৱা কৰে আৰু পানী পৰিষ্কাৰ কৰে এঘাৰ নম্বৰত কুঁৱা দমকলৰ চাৰিওফালে কিয় পকী হ'ব লাগে কুঁৱাই হওক দমকলই হওক ইয়াৰ আশে পাশে কিয় পৰি পকা কৰিব লাগে উত্তৰটো চোৱা কুঁৱা দমকলৰ চাৰিওফালে পকী হ'ব লাগে তেনে কৰিলে ব্যৱহাৰ কৰা পানী আকৌ তললৈ যাব নোৱাৰে মানে পইচা পানী তললৈ যাব নোৱাৰে তেৰ নম্বৰত কৈছে পানী পমি যোৱা পাঁচবিধ গোটা আৰু পাঁচবিধ জুলীয়া বস্তুৰ নাম লিখা মানে পানীত মিহিলো হোৱা আৰু নোহোৱা পাঁচটা পাঁচটা বস্তুৰ নাম লিখিব দিছে উত্তৰটো চোৱা পানীত পমি যোৱা অৰ্থাৎ গলি যোৱা পাঁচটা বস্তুৰ নাম হ'ল চেনি নিমখ চূণ ফিটকিৰি চডা আদি আৰু পানীত পমি অ চৰি পানীত পমি যোৱা গোটা বস্তুৰ নাম লিখিব দিছে এই গোটা বস্তুকেইটা হ'ল চেনি নিমখ চূণ ফিটকিৰি আদি আৰু পানীত পমি যোৱা পাঁচবি জুলীয়া বস্তুৰ নাম মহ ম মহ মানে পানীয়ে হয় নেমুৰ ৰস ৰস এটা পানী হয় এলক'হল গাখীৰ ফলৰস এইবোৰ কি হয় পানীৰ লগত মিলি যায় চৈধ্য নম্বৰটো হৈছে শুদ্ধ উত্তৰটো টিক চিন দিব দিছে গতিকে ক নম্বৰটো হৈছে বৰষুণ হ'লে পানী পোৱা যাব নাযাব এইটো অসম্ভৱ কাৰণ বৰষুণ নহ'লে পানী কেতিয়াও পোৱা নাযাব এইটো উত্তৰটো হ'ব নাযাব খ নম্বৰটো হৈছে খালৰ পানীত বেমাৰৰ বীজাণু থাকে নাথাকে খালৰ পানীত মানে বিলৰ পানীত বীজাণু থাকে ন ড্ৰেঙৰ পানীত বীজাণু থাকে নে নাথাকে এইটো হ'ব থাকে গণ নম্বৰ হৈছে বিশুদ্ধ পানীৰ সোৱাদ আছেনে নাই নাই বিশুদ্ধ পানীৰ কোনো সোৱাদ নাই গণম্বৰ হৈছে গৰম পানী নিমখ সোনকালে মিহলি হয় নহয় লয় নলয় এইটো হ'ব নলয়ে ধন্যবাদ